এই দুটালেকে উঠ। এই মজা আহিছে কিবা চাবি আহিছে অঁ থলিতকৈ ভাল লাগিছে। অকলে হাতে যোনটো তাক ইমান হয় না মই এটা আইডিয়া উঠাই থকা পিছত ডাইৰেকশ্যন নিদিবি হা সেইটো পুৰণ গানৰ পৰা আহিছে চিটি পেলাই গান পাৰ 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 গাড়ী খেদিম বুলি আহিছে হয় নাই এই দুটালৈকে উঠাইছোঁ হা সেইটো থাকি গৈছে সিহঁতি মেটিং কৰিছে নেকি নাই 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 জুম কৰিব এই ৰাতিপুৱা হাতী ওলাই বুলি কৈছে সেইটো চাইডে আহিলে ভাল হ'ব নে নহ'ব সেইটো চাইডে থাকে বোলে সিপাৰে একশ্যন কৰিছে ন সেইখিনিয়ে উঠাওঁ আকৌ বহুত উঠালোঁ সেইবিলাক মিক্স কৰি দিওঁ মিক্সআপ কৰি দিওঁ
ইমান দিক্কত নাই দেখোন প্ৰেচাৰ লকটো খালি এইটো কাৰণে ঢিলা হৈ গ'ল ৰাস্তাটো না